নমস্কাৰ, মই এই মুহূৰ্তত উপস্থিত আছোঁ দুৰ্গা মন্দিৰ কালী মন্দিৰ পূজা মণ্ডপত। এই কালী মন্দিৰ পূজা মণ্ডপত বিগত 50 বছৰে ইয়াত উদযাপন কৰা গৈছে দুৰ্গা পূজা। আৰু দেখা গৈছে যে আজি কিষাণত অগণন লোকে লোকাৰণ্য হৈ পৰিছে। মই বৰ্তমান উপস্থিত আছোঁ, মোৰ সতীৰ্থই দেখাব এই সমগ্ৰ পৰিৱেশ, দেখাব কেনেদৰে লোকে লোকাৰণ্য হৈ পৰিছে এই পূজা মণ্ডপত। আমি এই পূজা মণ্ডপৰ ভিতৰৰ স্থানত যাব বিচাৰিছোঁ আৰু দেখাব বিচাৰিছোঁ, মোৰ সতীৰ্থই দেখাব ইয়াৰ সামগ্ৰিক পৰিৱেশ, দেখাব আচলতে কেনেদৰে অগণন লোকে লোকাৰণ্য হৈ পৰিছে। আজি নৱমীৰ দিনটোত আচলতে এনেদৰে দেখা গৈছে কালী মন্দিৰ দুৰ্গাপুৰত ইয়াতে অগণন লোকে লোকাৰণ্য হৈ পৰা দেখা গৈছে। আমি ইয়াৰ দৰ্শনাৰ্থীসকলৰ কিছু কথা জানিব বিচাৰিম আৰু পূজা ইয়াৰ কমিটিৰ বিষয়ববীয়াসকলৰ সৈতেও জানিব বিচাৰিম আচলতে কেনেদৰে তেওঁলোকে লোকাৰণ্য হৈ পৰা দেখা গৈছে। এয়া হৈছে কালী মন্দিৰ দুৰ্গা মণ্ডপ আৰু ইয়াতে দেখা গৈছে বিগত 50 বছৰ অধিক হৈ গৈছে এই পূজা মণ্ডপখনে দেখা গৈছে। দাদা, আপোনাৰ পূজা কৰিলে পূজা কৰিলে ইয়াতে কেনেকুৱা লাগিছে? ভাল লাগিছে, বাৰু ভাল লাগিছে। আগতে আহিছে? আগতে আহে ইয়াত প্ৰতি বছৰে আহোঁ। কৰোণা মহামাৰীৰ বাবে আনন্দ উল্লাহেৰে দুৰ্গা পূজা পালন কৰা নাছিল। এই বছৰ আচলতে দেখা গৈছে অকণ লোকে লোকাৰণ্য হৈ গৈছে, সকলোৱে ফূৰ্তি কৰিছে, আপোনালোকেও ফূৰ্তি কৰিছে। হয়, এনেদৰে দেখা গৈছে যে অকণ লোকে, আৰু মই মোৰ ওচৰত আছে আৰু এজন তেখেতৰ হৈছে, দাদা পূজা কৰিলে? বিগত 2 বছৰে ক'ভিডৰ কাৰণে যেনেদৰে পূজা উপভোগ কৰিব পাৰিছিলে, এই বছৰ আচলতে যথেষ্ট ফূৰ্তি কৰা দেখা গৈছে, কেনেকুৱা লাগিছে? শান্তিপূৰ্বক দিনা পূজাটো পালন কৰা হৈছে আৰু বহুতেই সুন্দৰ পূজা হৈছে। এইবাৰ মানুহ আগবাঢ়ি ওলাই আহিছে, যোৱা 2 বছৰ ক'ভিডৰ কাৰণে পূজাৰ কাৰণে মানুহ ওলাই আহিব পৰা নাছিলে, এইবাৰ গোটেই ৰাইজে পূজা কাৰণে ওলাই আহিছে আৰু বৰ সুন্দৰ পূজা হৈছে। আচলতে কালী মন্দিৰ যি এই পূজা দুৰ্গা পূজা হয়, এই পূজা মন্দিৰ 50 বছৰ পুৰণি হয়। এই 50 বছৰ পুৰণি পূজা ভাগত আচলতে যিমানখিনি মানুহ হ'ব লাগিছিল তাতকৈ বেছি মানুহ দেখা গৈছে, এই ক্ষেত্ৰত আপোনালোকৰ কেনেকুৱা? এই পূজাটো একচুৱেলি কি বহুত পুৰণা পূজা আৰু এই পূজাটো প্ৰত্যেক বছৰে বহুত সুন্দৰ হয় আৰু এই পূজা থিমটো প্ৰত্যেক বছৰে চেঞ্জ হৈ থাকে আৰু এই পূজাৰ প্ৰতি মানুহ বহুতখিনি আস্থা আছে আৰু বিশেষ কলনী পূজাটো নামী পূজা। হয়, আচলতে এনেদৰে অগণন লোকে আহি দেখা গৈছে, ইয়াতে বিভিন্ন একদম বিভিন্ন বাজেটৰ পৰা সকলো লোকে আহি গৈছে, এনেদৰে কণমানি দেখা গৈছে, কণমানিগৰাকী আনন্দ উল্লাহত পতলীয়া হৈ পৰিছে দেখা গৈছে, ঢাক ঢোলৰ মাজত তেওঁলোকৰ আনন্দত নাচি বাগি পৰা দেখা গৈছে আৰু কণমানিগৰাকী আছে, কণমানিগৰাকীৰ লগতে আত্মীয় আছে, তেওঁলোকৰ অভিভাৱকসকল আছে, সকলোৱে এক প্ৰকাৰ সঁচাই দুৰ্গা পূজা বুলি ক'লে এক আনন্দ উল্লাহত মতলীয়া হোৱা দেখা পৰিছে, পৰিলক্ষিত হৈছে। কণমানি পৰা বৃদ্ধ সকলোৱে আনন্দত মতলীয়া হৈ পৰা দেখা গৈছে আৰু মোৰ সৈতে উপস্থিত আছে, আমি আৰু কাষত তেওঁলোকৰ সৈতে জানিব বিচাৰিম মানে পূজা কৰিছে এইবাৰে আহিছে নে আগতে আহিছে, কেনেকুৱা লাগিছে পূজা এবাৰ কেনেদৰে গৈছে? বাইদেউ পূজা কৰিলে? আগতে আহিছে নে নাই? আপুনি ইয়াৰে নে নাই? আৰু দেখা গৈছে নিশ্চয়কৈ সঁচাই বহুত আনন্দ উল্লাহৰ দুটা কোভিড সৃষ্ট পৰিৱেশৰ পাছত আনন্দ উল্লাহত এইদৰে ভটকীয়া হৈছে, ঢাক ঢোলৰ মাজেৰে পূৰা পূজাথলীৰ ৰজন জনাই থকা দেখা গৈছে। এনেদৰে কালী মন্দিৰ দুৰ্গা পূজা বন্ধ আছে, ইয়াৰে আমি বিষয়ববীয়া কমিটিৰ বিষয়ববীয়াসকল আছে, আমি কমিটিৰ বিষয়ববীয়াসকলৰ সৈতে তেওঁলোকৰ সৈতে কথা পাতিব বিচাৰিম। দাদা, আপোনাৰ পূজা সৰ্বপ্ৰথমে আপোনাক এই দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। আপোনালোকৰ চেনেলৰ মাধ্যমে প্ৰথমত আমি জনাইছোঁ শাৰদীয় শ্ৰদ্ধাভৰা নমস্কাৰ তথা প্ৰীতি শুভেচ্ছা। আমি আশা কৰিছোঁ এইবাৰ মাৰ গজৰ আগমন গোটেই বসুন্ধৰাত শস্য ভৰি পৰিব, মানুহ এতিয়া সচল অৱস্থাত আহিব বুলি আমি ধাৰণা কৰিছোঁ, কাৰণ ক'ভিডৰ কোবত মানুহৰ অচল অৱস্থা হৈ গৈছিল। আমি এইবাৰ আশা কৰিছোঁ আমাৰ গজৰ আগমনে পৰিৱৰ্তন এটা ঘটাব আৰু মানুহ সচলৰূপে গঢ়ি দিব সক্ষম হ'ব। আমি এইবাৰ 53 বছৰ আমি ভৰি দিছোঁ আৰু খুব উল্লাস উদ্দীপনাৰে আমি এই পূজা পাতিছোঁ। বৈদিক মতে যোনটো নিয়ম নীতি আছে সেই শাক্তমতে আমি আগবাঢ়ি গৈছোঁ আৰু খুব ধুনীয়া পূজা পালন হৈছে আৰু ৰাইজ আমাৰ ইয়াত
খুব বেছিকৈ আহে, সেইকাৰণে আমি তেনেকৈ সতৰ্ক আৰু বহুতখিনি পদক্ষেপ আমি ল'ব লগা হয়। দেখা গৈছে যে ভিন্ন ঠাইত বিভিন্ন উশৃংখলতাৰ সৃষ্টি কৰা দেখা গৈছে, কিন্তু কালী মন্দিৰৰ এই পূজা মণ্ডপত কিবা তেনেকুৱা বিশেষ উশৃংখলতাৰ কিবা সৃষ্টি হৈছে নেকি? নাই, আমাৰ ইয়াত আমি একো উশৃংখল দেখা নাই। আমি ইয়াত মানুহ দেখিছোঁ পূৰা ভক্তিভাৱে আহে আৰু ইয়াত ভক্তি কৰিম বুলি আহে, শৰাই আগবঢ়ায়। বিভিন্ন অঞ্চলৰ পৰা মানুহ ইয়াত আহি পেলাই শৰাই আগবঢ়ায়, এইটো এটা প্ৰচলন হৈ আহিছে। আজি 50 বছৰ পুৰণি ঠাইডোখৰ মানুহ গোপীনগৰ বুলি ক'লে এটা বেলেগ মনত ভাৱ লৈ আহে, ধৰ্মীয় ভাৱ এটা উদয় হয়, তেওঁলোকে সেই শৰাইটো ইয়াত আগবঢ়াইহে শান্তি পায়। 50 বছৰীয়া যাত্ৰা অলপ যাত্ৰা নহয়, এই ইমান দীঘলীয়া যাত্ৰাৰ মাজত এনেকুৱা কিবা বিশেষ ৰহস্য আছে নেকি যিটো আপোনালোকৰ কমিটিৰ বিষয়ববীয়াসকলক পুনৰাই সোঁৱৰায়? আমি 2019 চনত যেতিয়া গোল্ডেন জুবলি পাতিছিলোঁ তেতিয়া আমি এটা কিতাপ ওলাইছিলোঁ, নাম দিছিলোঁ আমি কৌশিকী। সেই কৌশিকত আমি গোটেইখিনি লিপিবদ্ধ কৰিছোঁ যে কেনেকৈ এই পূজা ঠাই ল'লে আৰু কেনেকৈ যিসকল ফাউণ্ডাৰসকল আছিলে, যিসকল ফাউণ্ডাৰ মেম্বাৰসকল আছিলে, তেওঁলোকে কিমান কষ্টৰে নিজৰ হাতেৰে গোটেইখিনি ৰভা দি এই পূজা আগবঢ়াই নিছে, বহু কষ্ট কৰিছে। আজি আমি বহুত ধুনীয়াকৈ কাৰোবাক টেণ্টৱালাক আমি পইচা দিছোঁ, আমাৰ কাম হৈ গৈছে, কাৰোবাক পইচা দিছোঁ কাম হৈছে, কিন্তু সেইটো সময়ত কিন্তু চবে নিজৰ পৰিশ্ৰম দান কৰি নিজৰ গোটেই সময় দিহে প্ৰতিপালন কৰি পেলাইহে পূজা ভাগি আগবঢ়াইছিলে। সবাতকৈ বেছি দৰ্শনাৰ্থী বা ভক্তসকল অহা এই পূজাত দেখা গৈছে, এই লৈ আপোনালোক সুখী নে? আমি অত্যন্তভাৱে সুখী, কাৰণ আমি আশা কৰি থাকোঁ যে আমি যিখিনি আয়োজন কৰিব লাগে আয়োজনখিনি কৰি দিম, আৰু সেই আয়োজন মতে যাতে মানুহ মুগ্ধ হৈ যায়, ইয়াত মাৰ ওপৰত যিখিনি আস্থা ৰাখে, যিটো নিবেদন কৰে, তেনেকৈ যাতে ফলকোষো হয়, তেওঁলোকৰ প্ৰাৰ্থনা যাতে ফলকোষো হয়, সেইটো আমি আশা কৰোঁ। দেখা গৈছে যে অঘোষিত প্ৰতিযোগিতা পাতে বৰ্তমান সময়ত দুৰ্গা পূজাত, এই ক্ষেত্ৰত আপুনি কি ক'ব? প্ৰতিযোগিতাত আমি নাই, আমি কেতিয়াও প্ৰতিযোগিতাত নাথাকোঁ, কাৰণ এইটো ধৰ্মীয় এটা স্থানৰ বস্তু। অঘোষিত প্ৰতিযোগিতা, ইয়াত কোনো ঘোষিত নহয়, সকলোৱে নিজৰ পূজা মণ্ডপসমূহ আকৰ্ষণীয়ভাৱে চকুত লগাকৈ সজাই পৰাই তোলা হয়। এই ক্ষেত্ৰত সকলোৱে কিন্তু আমুক মণ্ডপতকৈ বেলেগৰখন অকণমান হ'লেও পৃথককৈ কিছু সুকীয়াকৈ চাব বিচাৰে, তেনেক্ষেত্ৰত আপুনি কি ক'ব? তেনেক্ষেত্ৰত আমি গভৰ্ণমেণ্টৰ কিছুমান গাইডলাইন ফ'ল' কৰাৰ চেষ্টাহে কৰোঁ, যে গোটেই 100% নহ'লেও আমি চেষ্টা কৰোঁ যাতে প্ৰকৃতিকভাৱে আমি কিমান আগবাঢ়ি যাব পাৰোঁ। বিভিন্ন সা সঁজুলি যেনেকৈ আগত খুব বেছি লগা হৈছিলে, প্লাষ্টিকৰ নিৰ্মাণ কৰা বস্তু আমি বহুত বেছি ব্যৱহাৰ কৰা হৈছিলে, সেইখিনিৰ পৰা অকণমান আঁতৰি গৈ প্ৰকৃতিক লগত ৰাখি আমি কেনেকৈ যাব, আপুনি চাব আমাৰ ৱাল পেইণ্টিং ইয়াত দি থোৱা আছে, আমি আগন্তুক দিনকেইটাত কেনেকৈ গোটেই বসুন্ধৰাত কেনেকৈ কি হ'ব আমি এইটো এটা অংকিত কৰিছোঁ, যে ইয়াৰ পিছত আমাৰ অক্সিজেন পাব হ'লে কিজানি অক্সিজেন ষ্টেচনত যাব লাগিব, আমি হয়তো এই বসুন্ধৰাক এনেকৈ যদি আজি যদি সংৰক্ষণ নকৰোঁ হয়তো এই বসুন্ধৰা আমাৰ কাৰণে এনেকুৱা অনুকূল অৱস্থা নাথাকিব। গতিকে সেইকাৰণে আমি চেষ্টা কৰি আছোঁ যাতে আমি বাহ্যিকতাত নগৈ এটা আধ্যাত্মিক দিশত কেনেকৈ আগবাঢ়িব পাৰোঁ, প্ৰকৃতিৰ লগত সামন কৰি এক ইক'চিষ্টেম বেলেঞ্চ কৰি কেনেকৈ আগবাঢ়িব পাৰোঁ, সেইটো আমি চেষ্টা কৰিছোঁ। হয়, ধন্যবাদ থাকিল।